প্রধানমন্ত্রী আগমনক লৈ তৎপর হৈছে গুৱাহাটী পৌৰ নিগম নিশাও মহান কৈ চলিছে সাফাই অভিযান ডিভাইডার আৰু পদপথ দিয়া হৈছে নতুন রং রং বিৰঙী লাইটেৰে সজাই তোলা হৈছে মহানগৰীৰ ৰাজপথ আমি পোনপটীয়াভাৱে গৈছো আমাৰ সাংবাদিক ৰূপম দলৈ আছে ৰূপম যেহেতু প্রধানমন্ত্রী গৰাকীৰ আগমনক লৈ এতিয়া তৎপর হৈ পৰিছে গুৱাহাটী পৌৰ নিগম এক প্রকার প্রস্তুতি এতিয়া তুংগত উঠা পৰিলক্ষিত হৈছে গতিকে আপুনি কত উপস্থিত আছে কেনেদৰে চলিছে প্রস্তুতি নিশ্চয়কৈ হিমাক্ষী চাওক কাইলৈ প্ৰধানমন্ত্ৰীগৰাকী আহি পাব বিয়লি ভাগত বিয়লি 7:30 বজাত আহি পাব আৰু আহি পোৱাৰ লগে লগে তেওঁ বিভিন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰিব বিশেষকৈ কালিৰ দিনটোত তেওঁ কৰ কমিটিৰ বৈঠক এখনত অনুষ্ঠিত বৈঠকত তেওঁ অংশগ্ৰহণ কৰিব সমান্তৰালভাৱে দেওবাৰৰ দিনটোত এখন বিশাল জনসভাৰ যিহেতু আয়োজন কৰা হৈছে সেই জনসভাত তেওঁ অংশগ্ৰহণ কৰিব 11,599 কোটি টকাৰ যি প্রকল্প সেই প্রকল্পৰ শুভ উদ্বোধন কৰিব গতিকে প্রধানমন্ত্রীগৰাকীৰ আগমনক লৈ দেখিবলৈ পোৱা গৈছে ব্যাপক তৎপরতা গুৱাহাটী মহানগৰীত আমি ৰাজপথৰ দৃশ্যাংশ দেখুৱাম পোনপটীয়াকৈ প্ৰতিনিধিসকলক দৰ্শকসকলক ৰাজপথত এইখিনি মুহূৰ্তত বনুৱাই কাম কৰি থকা পৰিলক্ষিত হৈছে চাফ চিকুণ কৰি থকা পৰিলক্ষিত হৈছে সমগ্র যি ৰাজপথ সেই ৰাজপথসমূহ নতুনকৈ তুলিবলৈ চেষ্টা কৰা হৈছে এয়া আমি মাছখোৱাৰ পৰা পৰিৱেশটো দেখুৱাইছোঁ এইসকল কৰ্মী এই নিশাও আচলতে তেওঁলোক ব্যস্ত হৈ আছে ৰাজপথ চাফ চিকুণ কৰাত কিছু সময় পূৰ্বে যিহেতু এজাক বৰষুণ আহিছিলে বৰষুণ হোৱাৰ ফলত যথেষ্ট বেয়া হৈছিলে এই যিটো পথ এই পথটো গতিকে প্ৰধানমন্ত্ৰীগৰাকী যিহেতু কাইলৈ আহিব গতিকে তাৰ প্ৰাকখনত এইধৰণে তেওঁলোক ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আৰু কালিৰ দিনটোত যিহেতু 7:30 বজাত আহি উপস্থিত হ'ব নিশাটো যি ৰাজ্যিক অতিথিশালা সেই অতিথিশালাত থাকিব কৰ কমিটিৰ বৈঠক এখনত অংশগ্ৰহণ কৰিব আৰু পৰহিৰ দিনটোত অৰ্থাৎ দেওবাৰে প্ৰায় 11,599 কোটিৰ যি প্ৰকল্প সেই প্ৰকল্পৰ যি আধাৰশিলা সেই আধাৰশিলা স্থাপন কৰিব মোদী ডাৱৰীয়াই তাত বহুকেইটা অভিলাষী আঁচনি আছে বিশেষকৈ কামাখ্যাৰ যি নতুন প্ৰকল্পৰ শুভাৰম্ভ কৰি নতুন প্ৰকল্পৰ যি আধাৰশিলা সেই আধাৰশিলা স্থাপন কৰা হ'ব য'ত ব্যয় কৰা হ'ব 458 কোটি টকা সমান্তৰালভাৱে বিমানবন্দৰ গড়ৰ ধাৰাপুৰত যি উড়ন হেতু সেই উড়ন হেতুৰো আধাৰশিলা স্থাপন কৰিব মোদী ডাৱৰীয়াই সমান্তৰালভাৱে অসমমালা আঁচনিৰ অধীনত যিহেতু দ্বিতীয় সংস্কৰণৰ অসমমালা আঁচনিৰ অধীনত 43টা যি নতুন ৰাস্তা সেই ৰাস্তাৰ আধাৰশিলা স্থাপন কৰা হ'ব মুঠ আচলতে 11,599 কোটি টকাৰ যি অভিলাষী আঁচনি সেই আঁচনিৰ তেওঁ আধাৰশিলা স্থাপন কৰিব আমি যিহেতু কাইলৈ আহি উপস্থিত হ'ব মোদী ডাৱৰীয়াই গতিকে ৰাজপথটো কি ধৰণত ৰাজপথত বনুৱাসকলে কি ধৰণে ব্যস্ত হৈ আছে সেই পৰিৱেশটো আমি দেখুৱাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট জানু লস্কৰে দেখুৱাইছে যথেষ্ট সংখ্যক বনুৱাই এইখিনি মুহূৰ্তত ৰাজপথ চাফ চিকুণ কৰাত লাগি আছে সমান্তৰালভাৱে ইয়াৰ পূৰ্বে কিছু আগত আমি দেখিছিলোঁ তাত যিসমূহ ডিভাইডাৰ আছে সেই ডিভাইডাৰসমূহ ৰং দিয়া হৈছে নতুনকৈ ৰং তুলিকাৰে সজাই পৰাই তুলিবলৈ চেষ্টা কৰা হৈছে মুঠতে মোদী ডাৱৰীয়াৰ যি সপোনৰ এখন আঁচনি স্বচ্ছ ভাৰত অভিযান ৰাজপথ যাতে চাফ চিকুণ হৈ থাকে তাৰ বাবে যথেষ্ট চেষ্টা কৰিছে অসম চৰকাৰে মুখ্যমন্ত্ৰী ডাৱৰীয়াও কিছু সময় পূৰ্বে এই ৰাজপথেৰে গৈছিল তেওঁ তদাৰক কৰি গৈছিল যে ৰাজপথত কেনেধৰণে বনুৱাসকলে কাম কৰি আছে অৰ্থাৎ চাফ চিকুণ কৰাৰ ক্ষেত্ৰত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে লোক নিৰ্মাণ বিভাগৰ উদ্যোগত যিহেতু এই যি চাফ চিকুণৰ ব্যৱস্থা সেই চাফ চিকুণৰ ব্যৱস্থা চলি আছে আমি দেখুৱাইছোঁ জে চি বি ৰখোৱা হৈছে জে চি বিৰে এই যিসমূহ ৰাজপথত মাটি আছিলে যিহেতু কনষ্ট্ৰাকশ্যনৰ কাম বিভিন্ন কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে সমগ্ৰ গুৱাহাটী মহানগৰীত গতিকে ৰাজপথসমূহ কিছু লেতেৰা হৈছিল গতিকে সেই ৰাজপথসমূহ চাফ চিকুণ কৰাৰ ব্যৱস্থা কৰা হৈছে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ যুদ্ধকালীন তৎপৰতা এক প্ৰকাৰ কিয়নো কাইলৈ মোদী ডাৱৰীয়া গুৱাহাটীলৈ আহিব প্ৰায় বহুকেইখন আঁচনি তেওঁ শুভ উদ্বোধন কৰিব আৰু যি বিশাল জনসভা আছে খানাপাৰাত ইতিমধ্যে আমি পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰৰ পৰিৱেশ দেখুৱাইছোঁ যে খানাপাৰাত বিশাল মণ্ডপ তৈয়াৰ কৰা হৈছে টেণ্ট তৈয়াৰ কৰা হৈছে আৰু তাত প্ৰায় 2 লাখ দলীয় কৰ্মীয়ে অংশগ্ৰহণ কৰিব 5,000 লাখপতি বাইদেউ যি এখন অভিলাষী আঁচনি সেই আঁচনিৰ মহিলা 5,000 মহিলাক অনা হ'ব সমান্তৰালভাৱে যিহেতু কালিৰ দিনটোত নিশা কৰ কমিটিৰ বৈঠক আছে গতিকে কৰ কমিটিৰ বৈঠকত যিহেতু আগন্তুক লোকসভা নিৰ্বাচন গতিকে লোকসভা নিৰ্বাচনৰ পূৰ্বে যিহেতু মোদী ডাৱৰীয়াই গুৱাহাটীত উপস্থিত হ'ব গতিকে ৰাজনৈতিক যিসমূহ মিটিং অৰ্থাৎ কৰ কমিটিৰ বৈঠকত হয়তো নতুন নতুন কিবা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বিশেষকৈ যিহেতু লোকসভাৰ 14খন আসনক লৈ যিহেতু বিজেপিয়ে প্ৰায় 11.5খন আসনৰ কথা যিহেতু কৈ আছে গতিকে সেই আসনৰ সন্দৰ্ভতো কিছু কথা নিশ্চয় পাতিব সমান্তৰালভাৱে এই আঁচনিসমূহ বিশেষকৈ আঁচনিসমূহেই মূল কেন্দ্ৰবিন্দু কিয়নো ভোটৰ যিহেতু নিৰ্বাচন আহি আছে গতিকে নিৰ্বাচনৰ প্ৰাকখনত যিহেতু আঁচনিসমূহ ৰাইজলৈ দিব গতিকে সেই আঁচনিসমূহৰ জৰিয়তে তেওঁ এক প্ৰকাৰ ভোট ভিক্ষা কৰাৰ দৰে হ'ব কিয়নো আমি দেখুৱাইছোঁ যে এইখিনি মুহূৰ্তত আমি এই দৃশ্যাংশ দেখুৱাম যে মূল ৰাজপথসমূহ কি ধৰণে আচলতে যুদ্ধকালীন তৎপৰতাৰে যিসমূহ বনোৱা আছে যিসমূহ কৰ্মী আছে সেই কৰ্মীসমূহে এইখিনি মুহূৰ্তত তেওঁলোকে কাম কৰি থকা পৰিলক্ষিত হৈছে কাৰণ
এটা কথা ক'ব লাগিব যে মোদী ডাৱৰীয়া যি স্বচ্ছ ভাৰত অভিযান ৰাজপথ যাতে কোনো ধৰণে লেতেৰা হৈ নাথাকে মোদী ডাৱৰাই যথেষ্ট দৃষ্টি নিক্ষেপ কৰি আহিছিলে বিগত সময়ছোৱাত সমগ্ৰ ভাৰতবৰ্ষত আৰু তেওঁ সফল হৈছিল গতিকে এই যিটো প্ৰক্ৰিয়া তেওঁ আৰম্ভ কৰিছিল গতিকে কালি ৰূপম দলে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।